বান বিধ্বস্ত অসমৰ এখন দুৰ্দশাৰ ছবি। বানত গৃহহীন এটা পৰিয়ালৰ কৰুণ বিননি। ধ্বংসস্তূপত পৰিণত হোৱা এটা বাসগৃহৰ কাহিনী। ধ্বংসস্তূপত পৰিণত হোৱা এই ঘৰটোতে এসময়ত এটা পৰিয়ালে সুখে সন্তোষেৰে জীৱন নিৰ্বাহ কৰিছিল। বুকে পুতি পেলোৱা এই ঘৰটোতেই পৰিয়ালটোৰ শিশুকেইটাই মন খুলি হাঁহি খেলিছিল। এতিয়া পৰিয়ালটোৰ কাৰো মুখত নাই হাঁহিৰ তিলমানো চিন। প্ৰলয়ংকাৰী বানে তছ নছ কৰি পেলালে সপোনৰ ঘৰখন। পৰিয়ালৰ সদস্যৰ মাজত এতিয়া কেৱল চকুপানী। ঘৰ বুলিবলৈ মাটিৰ ওপৰত ওলাই আছে মাত্ৰ টেঙৰ চালিখন। ঘৰখনৰ সকলো সামগ্ৰী এতিয়া মাটিৰ তলত। গৃহহীন পৰিয়ালটোৱে বাস কৰিছে পথত। পানী অহাৰ পাছত খালে মানুহটোৱে গুচি আহিলোঁ। সৰু চলি এটা আছে, লৈ ঘৰত মা দেউতাক লৈ উঠি আহিলোঁ। এশ বস্তু পাতি আনবা নল'লোঁ। মোটামুটি 300,000 টকাৰ সম্পত্তি আছিল। গোটেই আৰু গুচি গ'ল। গৰু আছে, ছাগাল আছে, তাৰপিছত গাহৰি আছে, মূৰ্তি আছে, এইগিলা একোৱেই নাপালোঁ। তাৰপিছত মা আছে, দেউতা আছে, আৰু মোৰ ৱাইফ আছে, আৰু বাচ্ছা এটা আছে। এতিয়া উপায় নাই আৰু, এতিয়া ৰাস্তাতেতো আছোঁ। এতিয়া ৰাস্তাত ঠিকে কভি কিবা কৰিব লাগিব। চৰকাৰ প্ৰশাসনলৈ এটাই অনুৰোধ, ঘৰটোত থাকিবলৈ পৰিয়ালটোক অকণমান সহায়ৰ হাত আগবঢ়াওক। পৰিয়ালটোৰ দুৰ্দশাৰ ছবিখন দেখি বুকু কঁপি উঠিব আপোনাৰো। প্ৰকৃততে এয়া বান বিধ্বস্ত বজালীৰ দলৈগাঁও শান্তিপুৰৰ দৃশ্য। বীৰবিৰাট মথাউৰি ছিগি বানত বুৰিছিল অঞ্চলটো। তাৰ পিছৰখিনি বুজিবলৈ এই দৃশ্যটোৱেই যথেষ্ট। বান বিধ্বস্ত অসমত এতিয়া সুলভ এই দৃশ্য। কিন্তু কোনে শুনিব মথাউৰিত আশ্ৰয় লোৱা গৃহহীন এই পৰিয়ালসমূহৰ কথা? কোনে দেখিব নৈত জাহ যোৱা বা বানে ধুই পেলোৱা ঘৰটোলৈ চাই হুমুনিয়া কঢ়া শ শ মানুহৰ ব্যথা? শালবাৰীৰ পৰা প্ৰাঞ্জল দাস, দ্য নিউজ প্লাছ।